নিশ্চয়কৈ বিদ্যুৎ মাচুল বৃদ্ধি আৰু স্মাৰ্ট মিটাৰক লৈ পেলাই যি প্ৰতিবাদ, সেই প্ৰতিবাদ অব্যাহত ৰাখিছে ৰাজ্যত আৰু আজি মৰিগাঁও জিলা ছাত্ৰ সন্থা আচলতে এনেকৈ সযাত্ৰা আৰম্ভ কৰিছে। আচলতে যি শক্তিমন্ত্ৰী সযাত্ৰা আৰম্ভ কৰিছে আৰু আমি আমাৰ লগত সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ সভাপতি আছে, তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম আজি কাৰ্যসূচীটোৰ বিষয়ে। আমি আজি সদৌ অসম ছাত্ৰ সন্থা আহ্বান নামে সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাই আমি স্মাৰ্ট মিটাৰ বিৰোধিতা কৰি আজি আমি প্ৰতিবাদী কাৰ্যসূচী আমি আয়োজন কৰিছোঁ। আমাৰ সযাত্ৰা এ পি ডি এছ এলৰ আমি সযাত্ৰা কৰিছোঁ। আমাক এটা স্পষ্ট কোনো কাৰণে আমি স্মাৰ্ট মিটাৰ অসমত লগাবলৈ নিদিওঁ। হিমন্ত বিশ্ব শৰ্মাৰে ষড়যন্ত্ৰ কৰি, হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীয়ে ষড়যন্ত্ৰ কৰি এ পি ডি চি এলৰ জৰিয়তে তেওঁ স্মাৰ্ট মিটাৰসমূহ ঘৰে ঘৰে লগাব বিচাৰিছে। আমি কৈছোঁ যি সময়ত অসমৰ খাতি খোৱা জনতাই এমুঠি এবেলা ভালকৈ খাবৰ কাৰণে যুঁজি আছে, যি সময়ত অসমৰ খাতি খোৱা অসমীয়া একোৱে আছে, সকলোতে মূল্য বৃদ্ধি হৈছে, সেই সময়ত হিমন্ত বিশ্ব শৰ্মাই আকৌ ভোটৰ ওপৰত দানৰ পৰা দি এতিয়া স্মাৰ্ট মিটাৰ অসমৰ ৰাইজৰ ওপৰত জাপি দিব বিচাৰিছে। আমি কৈছোঁ স্মাৰ্ট মিটাৰ কোনো কাৰণে নহ'ব। ইফালে তেওঁ অৰুণোদয় আঁচনি দিয়াৰ কথা কয়, আনফালে স্মাৰ্ট মিটাৰ যদি তেওঁ লাখে লাখে টকা অসমৰ ৰাইজৰ পৰা সংগ্ৰহ কৰিব বিচাৰিছে। আমি কৈছোঁ আগৰ যি মিটাৰ আছে সেই মিটাৰে থাকিব, কোনো কাৰণে অসমত স্মাৰ্ট মিটাৰ লগাব নোৱাৰে আৰু স্মাৰ্ট মিটাৰ লগোৱাৰ ষড়যন্ত্ৰ আমি কোনো কাৰণে মানি নলওঁ। অকল হিমন্ত বিশ্ব শৰ্মা উপৰি যাব, কিন্তু স্মাৰ্ট মিটাৰ অসমৰ লগাব নোৱাৰে, এই কথা স্পষ্ট। নিশ্চয়কৈ যি স্মাৰ্ট মিটাৰ আচলতে বৰ্জনৰ যি দাবী তুলি মৰিগাঁও সদৌ মৰিগাঁও জিলা ছাত্ৰখন এনেকৈ সযাত্ৰা আৰম্ভ কৰিছে আৰু আমাৰ লগত জিলা ছাত্ৰ সন্থাৰ সম্পাদকগৰাকী আছে, তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰে। হয়, সদৌ অসম ছাত্ৰ সন্থাৰ আগ্ৰহমৰ্মে সমগ্ৰ অসমত যি স্মাৰ্ট মিটাৰৰ জৰিয়তে জনসাধাৰণক যি আতিশাৰ্য চলাই আছে, সেই আতিশাৰ্যবোৰ সমগ্ৰ অসম জুৰি আজি এই সযাত্ৰা কাৰ্যসূচী হাতত লৈছে। ইয়াৰ দ্বাৰা আমি চৰকাৰখনক তথা শক্তি বিভাগক আমি জনাব বিচাৰিছোঁ যে স্মাৰ্ট মিটাৰ তেওঁলোকে স্মাৰ্টকৈ বহুত কাম কৰিলে, গুৱাহাটীখন স্মাৰ্ট কৰিব পাৰি কি কৈছে ৰাইজে দেখিছে। এতিয়া আকৌ স্মাৰ্ট মিটাৰৰ নামত মানুহক যি হাৰাশাস্তি দিছে, মানুহ অতিষ্ঠ হৈ গৈছে। অনতিপলমে তেওঁলোকে যাতে এই স্মাৰ্ট মিটাৰ সংযোগৰ প্ৰক্ৰিয়াটো যাতে বন্ধ কৰে, অন্যথা অনাগত দিনত ভয়াৱহ আন্দোলনৰ মুখামুখি হ'ব লাগিব। নিশ্চয়কৈ পৰৱৰ্তী সময়ত যদি স্মাৰ্ট মিটাৰৰ যি সংযোগ, সেই সংযোগ যদি অব্যাহত ৰাখে ইয়াতকৈ জংগী আন্দোলন সৃষ্টি কৰিব বুলি আমাক জনাইছে। মৰিগাঁও সদৌ ছাত্ৰ সন্থাৰ সভাপতিগৰাকী আছে, জানিবলৈ চেষ্টা কৰিম। কওক, আজি সদৌখন ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আজি সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাই আমি এ পি ডি চি এলৰ ওপৰত আমি সৰ্বযাত্ৰা কাৰ্যসূচী হাতত লৈছোঁ। অসম চৰকাৰখনক আমি সকীয়া দিব বিচাৰিছোঁ যে স্মাৰ্ট মিটাৰৰ নামত তেওঁলোকে যি লুণ্ঠন চলাইছে, লুণ্ঠন ৰাজ তেওঁলোকক অতি শীঘ্ৰে বন্ধ কৰক, নহ'লে সদৌখন ছাত্ৰ সন্থাই ইয়াতকৈ তীব্ৰ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ব। আৰু নিশ্চয়কৈ এনেদৰে আচলতে ৰাজপথ কপাই আচলতে যি এ পি ডি এছ এলৰ সযাত্ৰা, এই সযাত্ৰা বাঢ়ি কৰিছে মৰিগাঁও জিলা ছাত্ৰ সন্থাই আৰু লগে লগে এটা আচলতে তেখেতসকলে দাবী তুলিছে যাতে এই স্মাৰ্ট মিটাৰ ব্যৱহাৰৰ পৰা বিৰত থাকি আচলতে সৰ্বসাধাৰণ ৰাইজক যাতে সহায় হোৱাকৈ বিদ্যুৎ যোগান দিব পাৰে, সেই ব্যৱস্থা কৰিবলৈ আহ্বান তুলিছে।